হয়তো তোমাক লগ নোপোৱা হ'লেই ভাল আছিল। শুৱলি যোৱা অতীতবোৰ অতীত হৈ ৰোৱা হ'লেই ভাল আছিল। হয়তো তোমাক লগ নোপোৱা হ'লেই ভাল আছিল। সময়ৰ সোঁতত আমিতো উটি গৈছিলোঁ দুদিফালে, আৰু বহু বছৰৰ অন্তত আকৌ লগ পালোঁ তোমাক ফেচবুকৰ প্ৰেক্ষাপটত। আকৌ জীপাল হৈ উঠিছিল শুৱলি যোৱা অতীতৰ অনুভৱবোৰ। হাঁহিৰ দৰে আকৌ আৰম্ভণি হৈছিল নিঃশেষ হৈ যোৱা এতিয়া সম্পৰ্ক পুনৰবাৰ। দিন প্ৰতিদিনে যেন আমাৰ সম্পৰ্কটি পুনৰ গভীৰতালৈ প্ৰৱেশ কৰিছে। সেই তাহানিতে হেৰাই যোৱা তোমাৰ প্ৰতিচ্ছবি পুনৰ সাকৰিত হ'ব ধৰিছে এক নতুন ৰূপত মোৰ হৃদয়ত। এতিয়া যেন দিনটোৰ আৰম্ভণি তোমাৰ পৰাই হয় আৰু দিনটোৰ শেষ তোমাতেই হয়। কিন্তু আমাৰ এই সম্পৰ্কটি মাথো খন্তেকীয়া। সেই তাহানিতে গুচি যোৱাৰ দৰে তুমি আকৌ গুচি যাবা, কিয়নো এতিয়া যে তোমাৰ ঠিকনা বেলেগ, তোমাৰ পৰিচয় বেলেগ। যদিওবা তোমাক আকৌ ঘূৰাই পালোঁ, কিন্তু তোমাৰ লগত পালোঁ তোমাৰ এটি নতুন পৰিচয়, তোমাৰ এটি নতুন ঠিকনা। সেইবাবে কেতিয়াবা ভাব হয় হয়তো তোমাক লগ নোপোৱা হ'লেই ভাল আছিল। শুৱলি যোৱা অতীতবোৰ অতীত হৈ ৰোৱাহেঁতেনেই ভাল আছিল।